এইডু এক্টিভ পাঠশালা চেনেলটোলৈ আপোনাৰ হবক স্বাগতম আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম অৰুণোদয় যুগৰ বিষয়ে বন্ধুসকল অৰুণোদয় যুগত মিছনেৰীসকলে অসমলৈ আহি ধৰ্ম প্ৰচাৰ কৰিছিল তেওঁলোকে প্ৰথমে অসমীয়া ভাষাত গ্ৰন্থ প্ৰচাৰ কৰি অসমীয়া মানুহৰ মন জয় কৰিছিল তেওঁলোক আমেৰিকাৰ পৰা আহিছিল ডক্টৰ মাইলছ ব্ৰনচনে অসমীয়া ইংৰাজী অভিধান ওঠৰশ সাতষষ্ঠি চনত প্ৰকাশ কৰিছিল অসমলৈ খ্ৰীষ্টান মিছনেৰীসকলৰ আগমন এক গুৰুত্বপূৰ্ণ ঐতিহাসিক ঘটনা অসমৰ স্বাধীনতাৰ বিলুপ্তি আৰু ওঠৰশ ছাব্বিছ চনৰ ইয়ানডাবু সন্ধিৰ চুক্তি মতে ইংৰাজ শাসনৰ যি ভূমিকা সেয়া অসমীয়া জাতিটোৰ বাবে এক ৰাজনৈতিক পৰিঘটনা মানৰ আক্ৰমণ ৰোধ কৰিব নোৱাৰা সমগ্ৰ জাতিটোৱে যি কষ্ট ভুগিব লগা হৈছিল তাৰ তুলনা নাই ইয়াৰ পৰিণতিত বহুদিনলৈকে অসমীয়াৰ দুখ আৰু আত্মজ্ঞান ভাগি গল ব্ৰিটিছ শাসনৰ আৰম্ভণিৰ অৱস্থাত ৰজা ৰাজবংশটো যেন প্ৰতিবাদ কৰাৰ শক্তি নোহোৱা হৈছিল ব্ৰিটিছ শাসনৰ কিছু বছৰৰ পাছত ক্ৰমান্বয়ে গুমধৰ কোঁৱৰ পিয়লি ফুকন মণিৰাম দেৱান পিয়লি বৰুৱা বাহাদুৰ গাঁওবুঢ়া আদিয়ে বিপ্লৱ কৰিছিল অবিনাশী শক্তিৰ অধিকাৰী ব্ৰিটিছসকলে অসমৰ শাসনৰ বান্জৰিডাল হাতত লৈ অতি কটকটীয়া কৰিছিল সেয়েহে কোনো প্ৰতিবাদ বা অসন্তোষে ব্ৰিটিছসকলক চুব নোৱাৰিলে ইংৰাজসকলে নিজৰ কাম চলাই নিবৰ বাবে অসমত নতুন নতুন ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ ললে তেওঁলোক অহাৰ অলপ দিনৰ ভিতৰতে অসমত চাহ খেতি আৰু শিল্পৰ প্ৰতিষ্ঠা হল ব্ৰিটিছ শাসনৰ লগে লগে আহিছিল বঙালী কেৰাণী মহৰী চাকৰি কৰা মানুহৰ দল চাহ কৰিবৰ বাবে অনা হল ভাৰতৰ বিভিন্ন প্ৰদেশৰ চাহ বনোৱা সকলক ওঠৰশ ছাব্বিছ চনৰ পৰা শাসনৰ দায়িত্ব লোৱা ইংৰাজসকলে অসমৰ ওপৰত আধিপত্য বিস্তাৰ কৰাই নহয় বৰং ৰাজনৈতিক সুস্থিৰতা গঢ়ি তুলিলে মানৰ হাততে অসমৰ স্বাধীনতা এক প্ৰকাৰ নিশেষ হোৱা বুলি ক'ব পাৰি ব্ৰিটিছসকলে প্ৰথম পৰ্যায়ত অসমত অসমীয়া ভাষা চলাৰ ক্ষেত্ৰত ডিমত হোৱা নাছিল ক্ৰমান্বয়ে ওঠৰশ ছয়ত্ৰিশ খ্ৰীষ্টাব্দত অসমীয়া ভাষাৰ ওপৰত অবিস্তাৰ কৰা হ'ল তাৰ মাজেদি মানৰ ধ্বংসলীলা আৰু ইংৰাজৰ আধিপত্য বিস্তাৰতকৈ সুদূৰপ্ৰসাৰী হৈ পৰিল অসমীয়া ভাষা বিদ্যালয় আৰু আদালতৰ পৰা অপসাৰিত হৈ তাৰ ঠাইত বঙলা ভাষাৰ প্ৰচলন কৰা হল যি অসমীয়া ভাষাই নানা ৰাজনৈতিক উত্থান পতন সংঘৰ্ষ জাতীয় জীৱনৰ অনেক সংঘাত সত্বেও কেইবাটাও সোণালী যুগৰ ঐতিহ্য বহন কৰি গল যি ভাষা শংকৰদেৱ মাধৱদেৱৰ কাব্যকাঠিৰে ঐতিহ্যমণ্ডিত হৈছিল যি ভাষা কেইবাটাও শতাব্দী ধৰি সৰ্বসাধাৰণৰ অতি উত্তম সংযোগী ভাষাৰ বাবে প্ৰতিষ্ঠিত হৈছিল সেই ভাষাৰ হঠাতে নিৰ্বাচন সহজে কোনেও মানি লব পৰা নাছিল অসমীয়া ভাষাৰ অপসাৰণ আৰু বঙলা ভাষাৰ প্ৰচলনৰ ক্ষেত্ৰত দুটা দিশ পৰিলক্ষিত হয় প্ৰথমতে দেখা যায় যে ব্ৰিটিছ শাসকসকলে তেওঁলোকৰ শাসন কাৰ্যত সহায় কৰিবৰ বাবে বংগদেশৰ পৰা কেৰাণী মহৰী আদি পদবোৰৰ বাবে বঙালী লোকক অসমলৈ আমদানি কৰিছিল তেওঁলোকে ইংৰাজ প্ৰশাসনৰ ক্ষেত্ৰত সহায় সহযোগ কৰিবলৈ আগবাঢ়িছিল সেই বঙালী আমোলাসকলে ব্ৰিটিছ শাসকক অসমীয়া এটা স্বতন্ত্ৰ ভাষা নহয় বুলি পতিয়নিয়ালে অসমীয়া বঙলা ভাষা যে অসমীয়া বঙলা ভাষাৰেহে উপভাষা বুলি বুজালে আৰু সেই ভাষাৰে আদালত আদিত প্ৰশাসনীয় কাম চলোৱাটো সুচল নহ'ব বুলি ধাৰণা দিলে সেয়েহে তেনে এক ষড়যন্ত্ৰৰ ফলতেই অসমীয়া ভাষা নিৰ্বাসিত হ'ল আৰু বঙলা ভাষাই বৰপিড়া পাৰি বহিল আনহাতে ব্ৰিটিছ শাসকসকলে নিম্নস্তৰৰ আমোলা বঙালীসকলৰ পন্থাৰে পৰিচিত হৈ অসমীয়া ভাষাক অপসাৰিত কৰিলে তেনে এক বিপৰ্যয়ৰ সময়তেই অসমৰ পূব আকাশত নতুন জুতিৰে উদ্ভাসিত হৈ পদাৰ্পণ কৰিলেহি সুদূৰ আমেৰিকাৰ পৰা খ্ৰীষ্টান মিছনেৰীসকল অসমলৈ অহাৰ আগতে ভাৰতৰ বিভিন্ন ঠাইত বেপ্টিষ্ট মিছনেৰীৰ যোগেদি খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ প্ৰচেষ্টা চলাই আহিছিল আৰু ইংৰাজে অসম অধিকাৰ কৰাৰ লগে লগে তেওঁলোকে যেন এটা সুযোগ লাভ কৰিবলৈহে সক্ষম হল অসমত ইংৰাজ শাসনৰ আগতে মানসকলৰ অত্যাচাৰে অসমীয়া মানুহৰ জীৱন বিভীষিকাময় কৰি তুলিছিল ইংৰাজ ৰাজত্ব কালত যেনেকৈ অসমত ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ ছয়চল্লিছ খ্ৰীষ্টাব্দলৈকে ৰাজনৈতিক পৰিৱৰ্তন ঘটিল তেনেকৈ অসমীয়া সাহিত্যৰ বিষয়বস্তু বা ৰচনাৰীতিৰ ফালৰ পৰা এক বিৰাট পৰিৱৰ্তন সাধিত হ'ল ইংৰাজসকলৰ ৰাজত্বৰ কেইবছৰমানৰ পিছতেই অসমৰ সাহিত্যৰ আকাশ এচাটি কলা ডাৱেৰে আৱৰি ধৰে শুভ ক্ষণত হাতত পোহৰ লৈ খ্ৰীষ্টান মিছনেৰীসকলে অসমত পদাৰ্পণ কৰে বিপৰ্যয়পূৰ্ণ অৱস্থাই তেওঁলোকৰ উজ্জীৱিত হৈ পৰে মিছনেৰীসকলৰ আগমনৰ অসমৰ ইতিহাসত এক গুৰুত্বপূৰ্ণ ঐতিহাসিক ঘটনা অসমৰ ভাষা সাহিত্যৰ আকাশত চানি ধৰা কলিয়া ডাৱৰ ছটা যেন মিছনেৰীসকলৰ প্ৰচেষ্টাতে আঁতৰাই পেলালে আৰু অসমৰ সাহিত্যৰ আকাশ নতুন আলোকেৰে আলোকিত হৈ উঠিল অসমৰ সাহিত্যৰ আকাশলৈ ইংৰাজসকলে অসমৰ স্কুল আদালতত অসমীয়া ভাষাৰ ঠাইত বঙলা ভাষাৰ প্ৰচলন কৰাই আন্ধাৰ নমাই আনিছিল ইংৰাজ শাসকবৰ্গই আৰু কিছুমান কেৰাণী মহৰীয়াদী চাকৰিয়ালৰ সুচুলনিত এই কামসমূহ সমাধা হৈছিল বঙালী চাকৰিয়ালবোৰে অসমীয়া জ্ঞান নথকা ইংৰাজ শাসকক বুজাই দিছিল যে অসমীয়া সুকীয়া ভাষা নহয় ই বঙলা ভাষাৰহে এটা গ্ৰাম্য তথা উপভাষা মাথোন উইলিয়াম ৰবি প্ৰমুখ্যে কেইজনমান অসমীয়া ভাষাৰ সপক্ষেহে মাত মাতি অসমীয়া ভাষাৰ বিৰোধিতা কৰিছিল ফলত ওঠৰশ ছয়ত্ৰিশ খ্ৰীষ্টাব্দত অসমৰ প্ৰভাৱশালী আদালতত মাতৃভাষা অসমীয়া ভাষাৰ ঠাই গ্ৰহণ কৰিলে বঙালী ভাষাই ওঠৰশ সাতত্ৰিশ চনৰ আইনমতে ভাৰতৰ সকলো স্থানীয় চৰকাৰে আন ভাষাৰ সলনি স্থানীয় মাতৃভাষা স্কুল আদালতত চলাব লাগে কিন্তু অসমত এই আইন প্ৰণয়নৰ ব্যতিক্ৰম ঘটিল ফলত নিজ জন্মভূমিতে অসমীয়া ভাষা হ'ল এলাগী আৰু বাহিৰৰ বঙলা ভাষা হ'ল সোৱাগী বন্ধুসকল মানৰ অত্যাচাৰে অসমৰ লোকসকলৰ জীৱন যিদৰে দুৰ্বিসহ কৰি তুলিছিল আৰু যি আশাৰে অসমবাসীয়ে ইংৰাজ শাসনক আদৰি লৈছিল সেই আশা সম্পূৰ্ণ নিষ্ফল কৰি তুলিলে যেতিয়া অসমীয়া মানুহে নিজৰ ভাষাটোৰ ওপৰত অধিকাৰ হেৰুওৱাৰ বাবে অসমৰ স্কুল আদালতত বঙলা ভাষাৰ প্ৰভুত্ব চলিল আৰু অসমীয়া ভাষাটো সকলো অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা বিতাৰিত হ'ল ইয়াতকৈ আৰু দুখৰ বিষয় অসমবাসীৰ বাবে কি হ'ব পাৰে ইংৰাজসকলে শাসনৰ ভাৰ হাতত তুলি আগৰ আইন তথা নীতি প্ৰণয়নৰ ক্ষেত্ৰত সুকীয়া দৃষ্টিভংগী গ্ৰহণ কৰিলে আৰু পুৰণি সামন্ত্যৰ প্ৰথাক আঁতৰাই পেলালে তেওঁলোকৰ স্বাধীন চেতিয়া আৰু মৈমতীয়া শাসনৰ বিপক্ষে দুই এক উচ্চ শ্ৰেণীৰ ৰাজবিষয়াই মাত মাতিছিল আৰু বিদ্ৰোহৰ সূচনা কৰিছিল কিন্তু প্ৰবল ক্ষমতাৰ অধিকাৰী ব্ৰিটিছসকলক এই বিক্ষোভে স্পৰ্শ কৰিব পৰা নাছিল ফলত তেওঁলোকে শাসকগোষ্ঠীৰ শাসনকে সাৰোগত কৰি মানি লৈছিল অসমৰ এনে অন্ধকাৰাচন্ন জীৱন নিৰ্বাহৰ বেলিকা এচাটি নতুন পোহৰে যেন আকাশত দেখা দিয়াৰ অৱকাশ ঘটিল ভাৰতৰ বিভিন্ন প্ৰান্তত যীশুখ্ৰীষ্টৰ মহান বাণী প্ৰচাৰ কৰাৰ উদ্দেশ্যে আগমন ঘটাৰ লগে লগে অসমতো যেন তেওঁলোকে খোজ পেলালেহি খ্ৰীষ্ট ধৰ্মৰ মৰ্ম বাণীৰে মানুহৰ হৃদয় আলোকিত কৰা তেওঁলোকৰ উদ্দেশ্য আছিল সেয়েহে অসমবাসীৰ মাজতো এনে উদ্দেশ্যকে সফল কৰাৰ মানস কৰিছিল তেওঁলোকে ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত মাতৃভাষাই যে শ্ৰেষ্ঠ মাধ্যম সেই কথা পদে পদে উপলব্ধি কৰিছিল আৰু সেয়েহে অসমত খ্ৰীষ্ট ধৰ্মৰ বাণী প্ৰচাৰ কৰাৰ ক্ষেত্ৰত প্ৰথমতেই বাধাৰ সন্মুখীন হৈছিল তেওঁলোকে অনুভৱ কৰিছিল যে ধৰ্ম শিক্ষা দিয়াৰ পূৰ্বে অসমৰ মাতৃভাষাক জানিব লাগিব আৰু তাৰ মাজেৰেহে তেওঁলোকৰ মূল উদ্দেশ্য সফল হ'ব বুলি বিবেচনা কৰিলে এনে উদ্দেশ্য সফল কৰাৰ বাবে তেওঁলোকে লগত অনা ছপা যন্ত্ৰ প্ৰতিষ্ঠা কৰি ধৰ্মীয় গ্ৰন্থৰাজি বিশেষকৈ বাইবেলৰ অনুবাদ কৰাৰ দিহা কৰিলে বিভিন্ন গ্ৰন্থ পুস্তিকা আলোচনী আদিৰ মাজেদি খ্ৰীষ্টধৰ্মৰ শিক্ষা দিয়াৰ দিহা কৰিলে যাৰ দ্বাৰা অসমীয়া মানুহে ধৰ্মীয় শিক্ষা পোৱাৰ সুযোগ পালে আৰু মাতৃভাষাৰ উন্নতিয়ে অসমৰ সাহিত্য জগতত এক নতুন পথৰ উন্মোচন কৰিলে খ্ৰীষ্টান মিছনেৰীসকলে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত নানা আহুকালৰ সন্মুখীন হৈছিল বিভিন্ন জনজাতিৰ মাজত বিশেষকৈ চিংফৌ খামথি আদি লোকসকলে এই কাৰ্যৰ বিৰোধিতা কৰিছিল কিন্তু মিছনেৰীসকলে সকলো বাধাক আঁতৰাই পোনপটীয়াভাৱে অসমীয়া ভাষা উদ্ধাৰৰ ব্ৰতত ব্ৰতী হৈছিল আৰু আওপকীয়াভাৱে তেওঁলোকে তেওঁলোকৰ উদ্দেশ্য কাৰ্যকৰী কৰাত সক্ষম হৈছিল তেওঁলোকে ছপা যন্ত্ৰৰ জৰিয়তে বাইবেলৰ মূলতত্ব অনুবাদ কৰাৰ লগতে অসমীয়া ভাষাৰ বিভিন্ন বিষয়ক গ্ৰন্থ লগতে ব্যাকৰণ চপোৱাৰ দিহা কৰিছিল ইংৰাজী ভাষাতে অসমীয়া ভাষাৰ ব্যাকৰণ লিখি উলিয়াইছিল যাৰ মাজেৰে অসমীয়া ভাষাৰ শব্দ চয়ন বাক্য বিন্যাস শব্দৰ গাঁথনি আদি বিভিন্ন ব্যাকৰণিক দিশত আলোকপাত কৰা হৈছিল অসমীয়া ভাষাক উদ্ধাৰ কৰি নিজৰ স্থানত প্ৰতিষ্ঠা কৰাৰ বাবে মিছনেৰীসকলে যৎপোৰোণাস্তি চেষ্টা কৰিছিল যাৰ অহুপুৰুষাৰ্থৰ ফলস্বৰূপে অসমীয়া ভাষাই পুনৰ নিজৰ স্থানলৈ ঘূৰি অহাৰ সৌভাগ্য উদয় হ'ল ওঠৰশ ছয়ত্ৰিছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ বাসত্তৰ খ্ৰীষ্টাব্দলৈকে যি অসমীয়া ভাষাই বিতাৰিত অৱস্থাত এলাগী হৈ আঁতৰি আছিল সেই অসমীয়া ভাষাই খ্ৰীষ্টান মিছনেৰীসকলৰ প্ৰচেষ্টাত পুনৰ থিতাপি লাভ কৰিছিল সেয়েহে ক'ব পাৰি যে অসমীয়া সাহিত্যৰ ক্ষেত্ৰত খ্ৰীষ্টান মিছনেৰীসকলৰ অৱদান অতি গুৰুত্বপূৰ্ণ আৰু তেওঁলোকৰ প্ৰচেষ্টাতে অসমীয়া ভাষাৰ প্ৰাণ পুনৰ প্ৰতিষ্ঠা হ'ল বন্ধুসকল ইয়াৰ পিছত আমি আলোচনা কৰিম অৰুণোদয় যুগৰ বিশিষ্ট লেখকসকলৰ বিষয়ে যিসকল মিছনেৰীয়ে অৰুণোদয় যুগত তেওঁলোকৰ লিখিত কৰ্মৰ দ্বাৰা অৰুণোদয় পাঠ জিলিকাইছিল সেইসকলৰ ভিতৰত ডক্টৰ নাথান ব্ৰাউন এলিজে ব্ৰাউন ডক্টৰ মাইলছ ব্ৰনচন উলিভাৰ টিকটৰ নিধিলিভাৰ ফাৰুৱেল এ কে গাৰ্ণিৰ লগতে অসমৰ আনন্দৰাম ঢেকীয়াল ফুকনৰ নাম বিশেষভাৱে উল্লেখযোগ্য আনন্দৰাম ঢেকীয়াল ফুকন এই কাকতৰ নিয়মীয়া লেখকৰূপে পৰিচিত হৈছিল এ কে গাৰ্ণি আৰু শ্ৰীমতী গাৰ্ণিয়ে এই যুগতেই অসমীয়া উপন্যাসৰ শুভাৰম্ভ কৰে কামিনীকান্ত ফুলমণি আৰু কৰুণা এলুকেচি বেশ্যাৰ কাহিনী এই যুগৰ সৃষ্টি অৰুণোদয় যুগৰ খ্ৰীষ্টান লেখকসকলৰ ভিতৰত ডক্টৰ নাথান ব্ৰাউন ডক্টৰ মাইচ ফ্ৰনচন আৰু নেধিলী বাই ফাৰুৱেল বিশিষ্ট ত্ৰিমূৰ্তি বুলি অভিহিত কৰা হৈছিল বন্ধুসকল আজিৰ ভিডিঅ'ত ইমানলৈকে ইয়াৰ পিছৰ ভিডিঅ'টোত অৰুণোদয় যুগৰ বিশিষ্ট লেখকসকলৰ জীৱনী আৰু তেওঁলোকৰ ৰচনাৱলীৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ